हेलो फ्रेंड्स, ब्रोकन हिंदी में आपका स्वागत करता हूँ। और आज हम लोग जरा है पिकनिक पे, और कहाँ जाएगा पता नहीं अभी तक। हम लोग जाएगा लेकिन कहाँ जाएगा पता नहीं। ओखिंडा आज हम लोग कहाँ जाएगा बोलिए। आज हम लोगों ने जाने वाला है। कहाँ जाने वाला है? सिल्डवी। ठीक है, कोई बात नहीं जाएगा, लेकिन अकस्मत होगा ना। अकस्मत प्लान बना लिया हम लोग, और सब फैमिली है हम लोग का। आज देख लो यहाँ, और एक हमारा फ्रेंड आया, वो ये है नाम बोलिए, आसामिस बोलिए, आसामिस ब्रोकन हिंदी बोलिए। आप लोग सपोर्ट कर रहा है, और जितना पर शेयर करिए और सब्सक्राइब कर रहा करना मत भूलना। ठीक है, हम लोग अभी है तेल डिपो में। तेल ख़त्म हो गया बाइक पे, इसलिए तेल फोड़ाने के लिए आ गई। बस हो गई। हेलो गाइस, ब्रोकन हिंदी में आप लोगों का स्वागत है। हम लोग आ गए अभी बाजार पे, कुछ अगेरा वगैरह से लेना पड़ेगा खाने के लिए। रुको दिखाती हूँ। और जला कितने थे? कम नहीं मैंने की लोकल ना दे सुन दी एक फाग मान लियो बदे ना बिछ लगबो दे हो बदे किमान ना लागे 20 टका लियो बदे सका किमान 20 टका लियो ना दे उलुबुन बुझबो होने लागे धनिया लागबो दे थोना करे दे दे किमान कि दिसा धनिया हां एक मुठा 5 टका के ओ तीन मुठा दिम दे मैं बिछ करू दे दुई मुठा मान हां दे ठीक है दे পছন্দ লাগে কিমান হল 30 টাকা আর ইমলাগমান ঠিক নাই নাকি ঠিক আছে আলু আমো ঠিক আছে আগত সাংর অলমান কোন পাং নাকি আলু কি দাম লাগছে আলু 80 টাকা পাল্লা বেছে আছে ওই এক পাল্লা নালকে আমাক আধা কিলো লিসা আধা কিলো নালকে কিমান লাগে 1 কিলো মান লাগছে আলু খিনি বেয়া বেছে কেবরে একে হাদল নে কি আরতে পদল সাংর লমান কত বসন বসন লমি যা ভিটি মানে কিমান দি মানে 1 কিলো মান দেবো না 1 কিলো মান লাগে 1 কিলো মান দি কিমান কি চাই তু 20 টাকা এই তো কোন 20 টাকা দাও সাংর এই তো 20 টাকা দা লম এই তো 20 টাকা কিবা বস্তু বলা আছে এতে এই 15 টাকা দি আছো মানে কি নে রাখো দি তার মানে মানে নিজে কই যাকো মানে দাম তো কমি যায় থাকে ও ও রিজেক নাকি ইবলা এইটু ভাল নতুন নতুন আছে বস্তু ঠিক আছে আর পিঁয়াজ দি ভাল ভাল চাই ও মোহন পিঁয়াজ শিখছুন পিঁয়াজ শেখ ওই ফেলে এনে যাঙ রকমা যাং লোক খানা আছে শুটিং নাই আজি খানা আছে এক কিলোমান পিঁয়াজ দি মোনা খান লো এতে সময় লো রোহন দিছে আধা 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 শ্রীবর মালাবো रंग दस टका डांगर पासपोरन दस ঘরটা নাকি
তো ফাইনাল আহি পেলো আমি এটা শিলডুবি আর এটা জায়গা যাম আপনাদের সাথে থাকবো কমপ্লিটলি কি কি লোক দেখাম এই ইয়াতে কিয় পড়ছে এই নহলে পানি শুনাবি এটা চলো। তো আজি আমার খানা রেডি হয়ে গেল, এটা বর্তমান আনবক্সিং করল হাঁ এটা আমার অহিম দা দুটা হাঁ না দুটা হাঁ আর কিবা আছে নাকি গাহরি আছে না আর লগত গাহরি আছে গাহরি আছে বড়িয়া বড়িয়া গাহরি তো গলো সাহে গাহরি তো এইয়া এইয়া দিছিল দুখাও আমি গাহরি খাম না লোকে মানে তো গাহরি খাবে লাগব না হলে হয় গাহরি আছে গাহরি লাগবে আমার আর আছে গাহরি বড়িয়া রে মেরে সাথ মেরে বেস্ট ফ্রেন্ড হে হাম লোক আজ আসাম পে হু লেকিন সিলডুবি মে মালাং বাজার সে থোড়া সা দূর जो भी हो अगरा वगैरह कुछ तो भुगतना ही पड़ेगा, लेकिन हमारा अभी खाना चल रही है तो दिखाती हूँ किससे होता है, देखते रहो। देखो हमारा सामान अभी यहाँ पर बैग वगैरह कुछ कुछ है, जो भी हो अच्छा ही हो। ये मेरे सासू माँ की बैग है, बहुत कपड़ा वपड़ा लेके आया। क्या है यहाँ पर? ओ शायद चिकन विकन है कुछ फिटर। ये है आलू और ये है छाला धनिया टमाटर और पीले दगरा है कुछ। यहाँ पर क्या क्या है दिखाना पड़ेगा। हाँ मैंने बाजार पे दिखाई दिया, तो यहाँ पर है, यहाँ पर चावल है, चावल चावल माने मतलब चावल, ये हमारा खाना पकने वाला है। नहीं यहाँ पर क्या है, ओ कुछ नहीं यहाँ पर मतलब ये है, इसको हम पकाना पड़ेगा। ये हाँ है, आसाम इसमें हाँ बोलते हैं इंग्लिश में। ताट ताट हसे नहीं पता। देखो इतना सुंदर से जुई जल रहा है, ये है गर्म पानी। मैं आगे दिखाती हूँ कैसे कैसे क्या हो रही है। देखो गाइस सूप, मेरे सासू माँ ना मेकअप करी, इसको डांस बहुत पसंद है, बहुत सेक्सी वाला डांस ना इसको बहुत अच्छा लगती है, इसको बहुत मैच करती है, बहुत सेक्सी वाला डांस करने वाला है, इसको दिखाती हूँ। रुको, हाय मॉम मतलब दीदी बोलो, हाय बोलो। हाय क्या कर रही हो अभी? अभी मैं ये सुली लगा रहा हूँ। ओ विक लगा रही हो? नहीं नहीं ये गलत बात है, गलत बात है, ऐसा बोलना नहीं है सही। तुमको बहुत लोग तुमको देखता है, बहुत सारा लोग प्यार देता है, तुमको ऐसा बोलना नहीं है। शट अप तुम, रुको मैं पानी वगैरह थोड़ा सा दिखाती हूँ। हम अभी बहुत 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 ऊपर है, बहुत नीचे गांव है, गांव की हम ऊपर है पहाड़ी के नीचे से हम चले आया, नीचे से नहीं ऊपर से पहाड़ के वो वाला तरफ से, वो इससे आती है वो वाला हमारा असम का गांव है, हमारा टाउन बोको एरिया। फिर यहाँ से ये है हमारा पिकनिक प्लेस। हम लोग यहाँ पर पिकनिक करेंगे, आप बहुत इन्जॉय करेंगे, लेकिन अच्छे से नहीं दिख रही है, लेकिन फिर मैं दिखाने के लिए कोशिश करूँगी। अरे यार सब लोग बोलता है लड़की लड़की, अरे मैं लड़की नहीं हो, मैं लड़का हो, लेकिन दिखता तो फिर लड़की जैसे ज़्यादा नहीं, थोड़ा सा दिखती है, फिर भी ना जाने लोग भला बुरा कहता है। मैं इन सब बात को नहीं मानती है, मतलब मेरा मन पे जो आता है ना मैं वो आगे में करके जाती हूँ, पीछे पीछे क्या होता है नहीं मालूम, लेकिन आगे जो आ रही है मैं इसको सामना करते जा रही हूँ, आज भी मैं सामना कर रही हूँ, लेकिन पीछे की हो वो मतलब ना जानू मैंने सको छी बहुते जाने लड़ा बुली कि तथापि अचिन मानु किसान नतुनक भिडिओबाक चाय थी न मैं कमेन्टत क्या लड़ा ना छी तो मैं छाली नई लड़ा कह दिले क्या ना मैं ব্লকত কৈছোঁ চাগে একবাৰ দুবাৰমান হ'ল, কিন্তু মই ৰিয়েল ফেচটো মানে মুখটো মানে দেখাব বিচৰা নাছিলোঁ, কিয় কাৰণ মোক আপোনালোকে নতুনকৈ দেখা পাইছে আজি আজি মই বহুত দূৰৰ পৰা পাহৰি মোৰ বাবলু ৰাভা আৰু মোৰ খুমপুৰৰ নাম উৰ্জেল নাম হ'ল মানেন্দ্ৰ ৰাভা আৰু মোৰ ইউটিউব চেনেলৰ নাম হ'ল বাবলু ৰাভা। আপোনালোকে চাব ভাল পালে লাইক শ্বেয়াৰ কৰি দিব, আৰু যদি বেয়া পায় তেতিয়াহ'লে আপোনাক ডিছলাইক কৰি দিব, কোনো মোক বেয়া নালাগে, আপোনালোকৰ ছাপৰ্টৰ কাৰণে মই আজি অলপ আগবাঢ়িছোঁ, আৰু যদি আপোনালোকে ছাপৰ্ট কৰে মই আৰু আগবাঢ়ি যাবলৈ সহায় পাম নিশ্চয়। আৰু দাদাজনক লগ পাই আজি খুব ভাল লাগিলে, খুব ভাল লাগিছে নতুনকৈ লগ পাইছোঁ, আমাক মানে ছাপোৰ্ট কৰিবৰ কাৰণে মানে লগ কৰিবৰ কাৰণে আহিছে বহুত দূৰৰ পৰা, মানে মেইন ঘৰ ক'ত কোৱাচোন দাদা? মোৰ গোৱালপাৰা, গোৱালপাৰা নহয় মোৰ ডিষ্ট্ৰিক্টখন গোৱালপাৰা, আৰু
মেন মোর হল হয় কুকুরকাটা কুকুরকাটা আপনা লাগে মোর ভিডিওখন নিচে চালে নিচে গম পাবো সম্পূর্ণ ডিটেইলস নি দি দিছো আর এনবি ফ্যামিলি এন্টারটেইনমেন্ট সকলকে এখেত সকলক সম্পূর্ণ সাপোর্ট করক আর আগুয়াই লৈ যাক আপনা এখিনি মোর কব লগা আপনা আর যে সকলে সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করক আগর থাকা বেলটে দবা বলে একেবারে না পাহরিব ওকে আসলে দাদা কো মিলকে বহুত খুশি হই মে আস বহুত হ্যাপি হো लेकिन घर पे बहुत सारा काम है इसलिए मैं आगे वाला शूटिंग पे होंखार पे नहीं आ पाया लेकिन आज मैं मास्क खोलने वाला हूँ क्या नहीं खोलने वाला मुझे तो पता नहीं मुझे लग रहा है मैं मास्क खोलना है पड़ेगा देखती हो बहुत थक गई हो कि मेरा धड़ धड़ के लेकिन आज रियल फेस में दिखाती हो मतलब क्या करो हाँ ठीक है 1 2 3 4 5 तो ये है मेरा रियल फेस देखो कैसा लगा अच्छा लगे तो लाइक कमेंट शेयर जरूर करना और नहीं लगे तो डिसलाइक कर देना इसमें फला बुरा बात क्या है जो भी हो मैं आगे वाला क्लिप दिखाते क्लिप मतलब मैंने बहुत नज़ारा बहुत अच्छा अच्छा नज़ारा है मैं आप लोगों को दिखाऊंगा तो आप देखते रहिए हमार खाना इधर रेडी हुई है बोले कब पड़े मोटामोटी यहाँ हल गाहरी चटनी अच्छा दिखाई आसूँ यहाँ मोहिनी हमार हानुए কুকিং করে আছে আর এ আমার নতুন সদস্য তারপর এ ধন আমার ডাইরেক্টর সাহেব বসন্ত দা কালু তারপর এ আমার এবিলাক আমার আলু ভাই এ হিরি কাটি আছে হা কাটি আছে এতিয়া এইটো আশা বাইদেউ আমার হাই বলে ক হাই হাই এ আমার লঙ্কেবু লঙ্কেবু বর্তমান ভাত রন্ধাত ব্যস্ত হয়ে আছে অকমান কথা পাতিব নোৱাৰিব এতিয়া আপনার সিনারি অকমান দেখাই আছো ধুনিয়া এয়া আমার শিলডুবি বলে কোয়া হয় শিলডুবিয়ে কয় না কি সুন্দর প্রাকৃতিক দৃশ্য আপনার যদি কেতিয়াবা আহিব বিচাৰে ইয়াতে পিকনিক খাবলে ঠান্ডা দিনত পিকনিক খাব পাৰিব আর গরম দিনত বুড়িয়াকে গা ধুব পাৰিব এয়া আমার পিঁয়াজ দিয়া হল তারপর এয়া ভানু মানুহে ধুনীয়া কুকিং করে আমি জানা মতে মোকেন চাইছে দীক্ষা বিরাট ধুনীয়া কুকিং করে আমার মানুহে আর কেতিয়াবা ফোন করলেও কয় মই গাহরি মাংস বনায় আছো বলে কয় ধুনীয়া ভাল কথা বিয়ার পিছত পত্নীক পুরা সুখত রাখব পারবো বাকি এটা সরু লড়া বেশি বয়স হওয়া নাই 16 বছর মানুষ হয়েছে এ আমার ডাইরেক্টর প্রডিউসার সাহেবে চাই আছে পারে কোনোবাই যদি আসা আমার সিঙ্গেল আছে ভানু বহুত ছালী একচুয়ালি হেৰি করে লাইক করে মোক বহুত বার কল করে সুধি থাকে বোলো নাম্বারটা দিবসুন বলো ঠিক আছে এদিন এটা এজনী ছালীক দিলো কিন্তু বয়সত বহুত ডাঙর হব তাতকে পাদি না খায় সো এইটোর কারণে আমি বাদ দিলো এয়া আমি দেখাই থাকি আপনার অকমান পিছত আমার ডান্স হব এইফালে আছে আমার সাউন্ডসেট আর লগতে একটা কুকুর আকু আমি আহিছো মই পেহলি বার ফে আয়া থা আছিল দুপি পে আজ ফি আয়া আজি মতলব খানা খানে কে লিয়ে আয়া লেকিন জব মে পেহলি বার আয়া থা না এনে দেখনে কে লিয়ে আয়া থা আর নেক্সট বার শুটিং করনে কে লিয়ে অর্থাৎ মে খানা পিকনিক মানানে কে লিয়ে আয়া হো ও দাদা মে পিছে হে মে আগে হো ওই বার নাই না হ্যাঁ ঠিক হ্যাঁ তো ফির বহুত উঁচি হে বহুত উপর আ গয়ে ক্যা করু না উপর যাকে দিখানা পড়েগা কেচা না জরা হে আপ লোক নিশ্চয় দেখেগা তো দেখতে রহিয়ে ও মাই গড বিলিভ মি চশনা পড়েগা ওয়াটারফল মতলব ইতনা হ্যান্ডসাম ইতনা কিউট কোন নি আয়েগা ইস জায়গা পে ও মাই গড বিলিভ মি হে মন্দির ও মাই গড Oh my god! Hey, Randu bhai, kene ko lagche? Oh, namaste! Man hala
लगी थी जो भी हमें आज नहा होगा मुझे नहाने के लिए मन कर रही है हो सके ऊपर जब बोले बहुत भल लगे तेन ओ माय गॉड बिलीवली सोचना पड़ेगा यार मैं पहले से भी आ चुका हूँ लेकिन बहुत दिनों के बाद आया ना इसलिए बहुत अच्छा लग रहा है ये देखो ना सेक्सी माल ओ माय गॉड तुमको बहुत सेक्सी दिख रहा है यार रुको मैं नीचे जाती हूँ वाह तुम पकड़ो मैं नहाती हूँ तुम पकड़ो मोबाइल अच्छे से पकड़ो तुम पकड़ो मोबाइल ऐसे पकड़ो मैं नहाती हूँ ठीक है मैं नहाने वाला हूँ वीडियो पूर्वी ओ माय गॉड सचिन जानू भल लगे माय गॉड आहा मुझे कितने मजा गई है पानी आओ जल्दी आ महान की माय गॉड कितने खूबसूरत है आजा तुम माइक हाँ मैं अभी अभी सिलडुबी पे नहा के आया वहाँ से नहा के आया मैं बहुत ठंड मेरे फ्रेंड्स नहाया नहीं लेकिन मैं पूरी की पूरी भीग गया हूँ बहुत ठंड लग रही हाँ मैं गांव ढाना है असल होता है मैं बूट कपूर करने आना नहीं तो यार कर गांव ढाना अपना अच्छा बहुत दूर जाना वाले ना इसलिए इसको थोड़ा सा चिंता हो रहा है ये घर की मैंने घर लोग चिंता हुए सके निश्चय आम भल घर मैंने पठाई दिन जैसे आने के भल्क पठा दीम और মানে আপোনালোকে যদি এই ভিডিওটো মানে চাই ভাল পায় মই বেছিকৈ নকওঁ মানে বেয়া লাগিলে মাত্ৰ ডিছলাইক কৰি দিলে হ'ল একো নালাগে কৰিব বেয়া লাগিলে মাত্ৰ ডিছলাইক কৰি দিলে হ'ল হেল্ল' অ' ভুঁইখন সোণহেৰি লুমৰি কচনি এই লুমৰি হ'তো আচ্ছা হে বহুত মেটকা ৰেগা তুমি লেকিন কিয় বোলো হা কচপিনি বহুত ঠাণ্ডি লাগিলে তো আজকালি বা আমি এতিয়া বৰ্তমান ভাতৰ আয়োজন কৰিছোঁ আমাৰ এন বি এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলৰ গোটাই সদস্যবিলাক আছে আমাৰ গতিকে আমি সকলোৱে এতিয়া বৰ্তমান খোৱাৰ আয়োজন কৰিছোঁ আৰু কি আমাৰ ধন ভাই আছে মাইকেল আৰু ইফালে বসন্তকা অসীম দা ধন হেৰি আৰু ইফালে আমাৰ মোহিনী আছে আৰু নতুনকৈ আমাৰ গোৱালপাৰাৰ পৰা আহিছে তেখেতো আছে আৰু এইয়া আমাৰ আশা বাইদেউ তেখেতো আছে আমাৰ ডাইৰেক্টৰ দাদা নীলকমল দাতে সেইটো আছে আৰু আমাৰ ঠিকাই সেইটো আছে আমি বৰ্তমান ভাতৰ আয়োজন কৰিছোঁ অলপ পিছত আমি ভাতৰ আয়োজন কৰিছোঁ আমি ভাত খাম সেই বৰ্তমান আমাৰ কেঁচা চাটনি বনাই আছে মোহিনী মোহন মোহিনী মোহন মোৰ যেনিবা তিৰি আৰু কি বনাই আছে আৰু এইফালে মোৰ হাঁহৰ মাংস আছে হাঁহৰ মাংস আমাৰ বিতৰণ হৈ গৈছে মানে ভাগোৱা হৈছে আৰু কি আমি এতিয়া বৰ্তমান খাম গোটাই মানুহবিলাক বহিব গোটাই
আমার রান্ধনি আছে, রান্ধনি বনাই আছে, আমার রান্ধনির নাম তেখেতে কেনকা করে বনাইছে কোকসুন, দীপক দা কোকসুন। মই আজি মশলা বাটি ভালকে দিছো, অনেকে আজি এই যাছে ইয়া নরিম আৰু ঘৰৰ নিচিনাকে খোৱাব নৰিম, মশলা বটা বস্তু লাগিব নিশ্চয় লাগিব, মানে সা সুবিধা বৰ্তমান নাই নাই বৰ্তমানে, এতিয়া আৰু বনাইছো আৰু কেনেকুৱা হয় নাজানো আৰু। হয় হয়, আজি যাছ আমাৰ পার্টি এটা দিল, কলিতা বলি কলিতা বলি কম আমার দায়িত্ব দাদা, দায়িত্বটো মানে মই পার গলো আর খানা তার জাস্ট দিছে মোক মাতিছে। হয়, আমার এজন আছিল নাহিল, হে এজনে রতন রাফা আমার সদস্য হয়, তেখেত বর্তমান উপস্থিত হব নরলা, গতিকে হাহর মাংসটো নিশ্চয় ভাল হব, দেখাতে বহুত টেস্টি হয় যেন লাগছে আর কি, টেস্টি নে ভাল লাগছে দেখাত। নিশ্চয় নিশ্চয়, আমি ওলো পিছত আমি হাহর মাংস ভাত আমি বর্তমান খাওয়ার খাম আর কি, বর্তমান আমার আমার ফাদার আরো কিবা কয় মাইকেল দাদা আমার উঠবই পারা নাই, ওলো পিছত উঠি কিনে খাবো, বহার পরে উঠি কিনে খাবো আর কি, মাল সাল খাওয়া নাই দে ভাই। ঠিক আছে বারু, আমি যাওয়ার সময় আমি ভিডিও করিম, আপনার দেখাই থাকিম, আপনাদের আমার ভিডিওটা চাই থাকিব, আমার চ্যানেলটা সাবস্ক্রাইব করব, লাইক শেয়ার কমেন্ট নিশ্চয় করব, নিশ্চয় আমি কন্টাক্ট পিছত আমি আরো নিশ্চয় ভিডিও বানাইছো। সো কমপ্লিটলি আজি আমার খানা খাওয়া হয়ে গেল, এটা লাস্ট টাইমত আছে আমার বসুনকা আছে, আমার ইফালে আছে বাসন্তী ভাই, বসুনকা দীপক দা আছে, আর আমার ইফালে মাইকেল ভাই আছে, মাইকেল ভাই কোনো খুঁজা বাড়ি আছে, ভাত খা ভাই মারো ইয়ার খানা খাও না, খাও পিও মস্কারো, ওর আপনি ডান্স করেগা খাও খাও, আচ্ছা সে খাও, হ্যাঁ সেল দেবে সেল দেবে, হ্যাঁ মাংস খাও তো, খাও তো ঠিক আছে, টেস্টি না তামান টেস্টি, আমার বহারি বলেছে তামান বানাইছে, তামান বানাইছে নহয় দীপক দাহে বানাইছে নাকি, দীপক দাহে বানাইছে নাকি হাঁহ মাংসটো, একদম পুরা কোবা পারা নাই এই বস্তু, চাটনি বানায় ঠিক আছে ঠিক আছে, গাহরি বানাতে হয় মাইকেল ভাই, থোড়ি দিন বাদ ডেথ হোনে বলা হ্যাঁ, হামে সুবেট করা